বান সামগ্রী জালত পৰিছে বহিৰাজ্যৰ তিনিটা সুৰাং ব্যৱসায়ী ধৃত জিতেন্দ্ৰ হাস ৰাহুল চৌধুৰী আৰু সন্তোষ গুপ্তা ধৃত লোকেজনৰ পৰা জব্দ কৰা হয় নগদ 50,000 টকা বন বিভাগৰ সহযোগত অপৰাধ নিয়ন্ত্ৰণ ব্যুৰোৱে চলাইছিল এই অভিযান দীৰ্ঘদিনে কামাখ্যা ধামৰ পৰা নিষিদ্ধ সামগ্ৰীৰ কোলা বজাৰ চলাই আহিছিল বহিৰাজ্যৰ এই চক্ৰটোৱে মহানগৰী গণেশগুৰিতো অভিযান চলাই বন বিভাগ আৰু বন্যপ্ৰাণী অপৰাধ নিয়ন্ত্ৰণ ব্যুৰোৱে আমি দেখুৱাইছো দৃশ্য শক্তিপীঠ কামাখ্যা ধামত এনেদৰে বন্যপ্ৰাণীৰ বৃহৎ পৰিমাণৰ অংগ প্ৰত্যংগৰ লগতে জব্দ কৰা হয় সাগৰীয় মূল্যৱান সামগ্ৰী আৰক্ষীৰ জালত পৰিছে বহিৰাজ্যৰ এই তিনি চোৰাং সৰবৰাহকাৰী ধৃত জিতেন্দ্ৰ হাস ৰাহুল চৌধুৰী আৰু সন্তোষ গুপ্তা ধৃত লোকেজনৰ পৰা নগদ 50,000 টকা জব্দ কৰা হয় বন বিভাগৰ সহযোগত অপৰাধ নিয়ন্ত্ৰণ ব্যুৰোৱে চলাইছিল এই অভিযান দীৰ্ঘদিনে কামাখ্যা ধামৰ পৰা নিষিদ্ধ সামগ্ৰীৰ কোলা বজাৰ চলাই আহিছিল বহিৰাজ্যৰ এই চক্ৰটোৱে মহানগৰী গণেশগুৰিতো অভিযান চলাই বন বিভাগ আৰু বন্যপ্ৰাণী অপৰাধ নিয়ন্ত্ৰণ ব্যুৰোৱে পোৱা গ'ল প্ৰথমতে গণেশগুৰিত আমি এটা আমাৰ গোপন সূত্ৰৰ পৰা বেছ কৰি পেলাই আমি গণেশগুৰিৰ দুৰ্গা মন্দিৰৰ ওচৰত প্ৰথম এখন দোকানত ৰেইড মাৰিলোঁ তাতে আমি লগভগ 600 পিচ চি ফেন সাগৰীয় এটা প্ৰডাক্ট হয় এইটো চিডুল ওৱান ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 চিডুল ওৱান পাৰ্ট ফ'ৰত ই এনলিষ্টেড হৈ আছে ই সম্পূৰ্ণ ইলিগেল তাৰমানে এইটো আপুনি কোনো ব্যৱসায় কৰিব নোৱাৰে তাৰ পৰা আমি ফৰৱাৰ্ড লিংকেজ লৈ আমি কামাখ্যাৰ কিছু কেইখনমান দোকানত আমি অভিযান চলাওঁ তাৰ পৰা বহুত পৰিমাণৰ চি ফেন আৰু কস্তুৰী মৃগ আপোনালোকে দেখিব কস্তুৰী এই মাস্কপট আছে কিছু মাস্কপট পোৱা গৈছে আৰু আপোনাৰ হাতযোৰা বুলি কোৱা হয় এইটো পোৱা গৈছে আৰু আপোনাৰ পকুপাইনৰ বিটিচি নিৰ্বাচনলৈ মাজত মাত্ৰ 4টা দিন বাকী আৰু তেনে সময়তে এতিয়া তুংগত উঠিছে নিৰ্বাচনী প্ৰচাৰ